নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল লক্ষ্মী কা বিতল ভাণ্ডাৰলৈ। আজি মই আপোনালোকৰ বাবে এটি বিশেষ ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। মই আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ এখন কাঁহৰ হাতে বনোৱা, একদম পিয়'ৰ কাঁহৰ হাতে বনোৱা কাঁহি হয়। এইখন চাওক, এইখন সৰ্থেবাৰীত বনোৱা। এয়া চাওক, ভালদৰে চাই লওক কাঁহিখন। আপোনালোকে প্ৰথমে মানে যেতিয়া কাঁহৰ কাঁহী বা বাতি কিনিবলৈ যাব, এটা কথা লক্ষ্য কৰিব, আপোনালোকে কাঁহৰ কাঁহীখনৰ বেক ছাইডটো চাব। এইটো চাওক, মই ভালদৰে জুম কৰি দেখুৱাই দিছোঁ আপোনালোকক। এইখন এখন হাতে বনোৱা কাঁহী হয় আৰু সেইকাৰণে ইয়াত এইবোৰ দেখিছে আপোনালোকে হাতুৰীৰ কোবৰ চিন হয়। এইবিলাক যিখন একেবাৰে অৰিজিনেল পিয়'ৰ কাঁহী হয় তাত আপোনালোকে পিছফালটোত এনেদৰে হাতুৰীৰ কোবৰ চিন দেখা পাব আৰু তাতে আপোনালোকে চিনাক্ত কৰিব পাৰিব যে এইখন অৰিজিনেল কাঁহী হয়। আৰু আপোনালোকে ফিনিচিংটো ভালদৰে চাব, যি মানে এনেকৈ চুই চালে গম পাব এইটো মানে একদম পুৰা মানে প্লেইন নহয় বস্তুটো, অকণমান মানে ওখৰা মোখৰা। আপোনালোকে এনেকৈ চুই চালে গম পাই যাব আৰু ডিজাইনটো চাব। আৰু যিখন একেবাৰে মানে বেছি চিকচিকীয়া একদম পুৰা হেৰি হৈ থাকিব, কিন্তু সেইখন অৰিজিনেল নহ'বও পাৰে, কাৰণ কাঁহৰ কাঁহীত অকণমান মানে ধৰি লওক এই হাতৰ দাগ বা তেনেকুৱা কিবা কিবি অকণমান লাগি থাকে, ফুটফুটীয়া এইবোৰ দেখিছে। কিন্তু যিখন একেবাৰে ডুপ্লিকেট কাঁহী হয় সেইখন আপুনি এইবোৰ হাতৰ দাগ এনেকুৱাবোৰ দেখিবলৈ নাপাব, একদম ফ্ৰেছ দেখিব, একদম জিলিকি থাকিব। আৰু জিলিকি থাকিলে আপোনালোকে ভাবিব যে এইখন অৰিজিনেল কাঁহী, কিন্তু এইটো ভুল নকৰিব, ভালদৰে চাই ল'ব। আৰু মই আপোনালোকক আৰু এখন কাঁহী দেখুৱাই দিছোঁ, এইখন একদম স্পেচিয়েল সৰচ কাঁহী হয়, হাতে বনোৱা। চাওক এইটো কি সুন্দৰ ডিজাইন কৰিছে, চাওক এইটো মৰা চৰাই আঁকি থোৱা আছে ইয়াত। ইয়াৰ দামটো অকণমান ডিফাৰেঞ্চ হয় দুয়োটাই, এইটো ডিজাইন থকাৰ কাৰণে দামটো বেছি হয়, কাৰণ ইয়াৰ গৰণি বহুত বেছি হয়। এই ডিজাইন কটাৰ কাৰণেও এক্সট্ৰাকৈ পইচা খৰচ কৰিবলগীয়া হয় ইয়াত, গতিকে ইয়াত বহুতখিনি খৰচ আছে আৰু সেইটো কাৰণে ইয়াৰ দামটো অকণমান বেলেগ হয়। কিন্তু বস্তু একেটাই হয়, কাঁহটো একেটাই হয়। জুম কৰি দেখুৱাই দিছোঁ এবাৰ চাই লওক। আৰু এইখনৰ বেক ছাইডটো ধুনীয়াকৈ আপোনাৰ হাতুৰীৰ কোবৰ চিন আছে এইবিলাক, গতিকে আপোনালোকে কাঁহীৰ কথাটো গম পালে। এতিয়া আপোনালোকে বাতি কেনেদৰে চাব, বাতি কেনেদৰে চিনাক্ত কৰিব মানে আচল আৰু নকল। প্ৰথমতে মই আপোনালোকক এটা বাতি দেখুৱাই দিছোঁ, এইটো চাওক। ইয়াতো এনেদৰে আপোনালোকে হাতুৰীৰ কোবৰ চিন দেখিবলৈ পাব আৰু তেতিয়া আপোনালোকে গম পাব আৰু যে এইটো অৰিজিনেল হাতে বনোৱা হয়। তাৰপিছত চাবলগীয়া আৰু এটা আছে, আপোনালোকে বাতিটো এনেদৰে ল'ব, মই যেনেকৈ ৰাখিছোঁ এনেদৰে ৰাখিব, হাতত ৰাখি পেলাই আপোনালোকে এটা বেলেগ বাতি এটাৰে এনেকৈ খুন্দিয়াই দিব। এতিয়া চাওক কাঁহৰ চাউণ্ডটো বহুত বেছি মানে বাজি থাকে আৰু যিটো ডুপ্লিকেট হয় সেই চাউণ্ডটো বাজি নাথাকিব, সেইটো ৰৈ যাব, অকণমান বাজি সেইটো ৰৈ যাব, কিন্তু কাঁহৰ অৰিজিনেল বাতিৰ চাউণ্ডটো বেছি দেৰিলৈকে বাজি থাকিব। এইটো চাওক বাজি আছে, চাওক এইটো বাজি আছে। আৰু এটা দেখুৱাই দিছোঁ মই, চাব এনেদৰে ল'ব, আৰু ইয়াৰ মানে বাতিটো ধৰি লওক এইটো অকণমান ডাঠ হয়, এইটো সৰচ বাতি হয়, সেইকাৰণে ইয়াৰ চাউণ্ডটো অকণমান বেলেগ আৰু ইয়াৰ চাউণ্ডটো অকণমান বেলেগ হয়। এইটো অকণমান পাতল আছে বাতিটো, সেইকাৰণে অকণমান চাউণ্ডটো বেলেগ, কিন্তু দুয়োটা সম্পূৰ্ণ নিখুঁত কাঁহৰ পৰা বনোৱা, একদম অৰিজিনেল হাতে বনোৱা হয়। কিন্তু ডুপ্লিকেট যিবোৰ থাকে তাৰ চাউণ্ডটোত আপোনালোকে পূৰা গম পাই যাব, চাউণ্ডটো অকণমান দেৰি বাজি নাইকিয়া হৈ যাব আৰু চাউণ্ডটো অকণমান বেলেগ হয়। গতিকে আপোনালোকে কাঁহৰ বাচন কিনিবলৈ যাওঁতে ভালদৰে চাই ল'ব, কাৰণ আজিকালি বজাৰত বহুত ডুপ্লিকেট বস্তু আহি গৈছে, একদম আপোনালোকক ধৰি লওক অৰিজিনেল কাঁহী বাতিৰ দাম যিমান হয় তাতকৈ ধৰি লওক আপোনালোকক 700-800 টকা কম কৰি দিব। তাৰপিছত আপোনালোকে ভাবিব যে ইয়াত কম দামতে পাইছোঁ, কিন্তু কম দামত পালে যে বস্তুটো ভাল হ'ব তেনেকুৱা নহয়, আপোনালোকে ভালদৰে চাই ল'ব সেইকাৰণে, কাৰণ অৰিজিনেল কাঁহী বাতি বা অৰিজিনেল কাঁহৰ যিকোনো সামগ্ৰী এটা মানে নিৰ্ধাৰিত এটা দাম থাকে আৰু সেইটো আচলতে আমাৰো দোকান আছে, আমি এইটো মানে নিৰ্ধাৰণ কৰিব নোৱাৰোঁ দামটো,
আমার সন্থায় এটা অসমৰ মানে যিমান আমার দোকান আছে অসমত সবরে দাম একটাই হয় অরিজিনেল কাহর কাহি বাতি, গতি এই দামটো আমার সন্থারপরা নির্ধারণ করা হয় আর সেইটাই আমি বিকিব লাগিব। তাতকে আমি কমও বিকিব নোৱাৰো আৰু বেছিকেও লব নোৱাৰো। কিন্তু তার উপরে যদি কোনোবাই ধৰি লওক বহুত বেছি দামটো কমাই কৈ দিয়ে বা নির্ধারিত মূল্যতকে যদি কমাই কয়, তেতিয়া আপোনালোকে অকমান ভাবিব আসলে কিনিবলে যে এইটো অরিজিনেল হয় নে নহয়। দাম কমত পালে বুলিয়ে বস্তুটো ভাল নহবও পারে, ভালদরে চাই লব। গতিকে আপনাদের মই কি বুঝাব পাৰিলো নাজানো, হয়তো আপনাদের বুঝি পাইছে আর আশা করছো মোৰ ভিডিওটো আপনাদের ভাল পাইছে। অনুগ্রহ করে লাইক করব, শেয়ার করব আর চ্যানেলটা সাবস্ক্রাইব করব। ধন্যবাদ।